UPPL যোগ দিলে গোবিন্দ বসুমতারী পৃথিবীরাজ মেছৰ যোগদান UPPL ওদালগুৰিত UPPLৰ বিশাল যোগদান সভা BTC নিৰ্বাচনৰ দিন চমু চাপিছে UPPLৰ নিৰ্বাচনী কুচকাৱাজ ক্ৰমাৎ বৃদ্ধি হৈছে প্ৰমোদ বৰুৱাই UPPLৰ নেতৃত্ব বহন কৰাৰ পিছতেই দলটোত আন আন নেতাকৰ্মীৰ যোগদানৰ জোৱাৰ উঠিছে বুধবাৰে ওদালগুৰিৰ ৰাজহুৱা দুৰ্গা পূজা মণ্ডপ প্ৰাংগণত অনুষ্ঠিত হয় UPPLৰ যোগদান সভা NDP প্ৰগতিশীলৰ অধ্যক্ষ গোবিন্দ বসুমতাৰীয়ে আনুষ্ঠানিকভাৱে যোগদান কৰে UPPL দলত সহস্ৰ সংগ্ৰামৰ সহস্ৰ সংগঠনটো ডিজবেণ্ড কৰাৰ লগে লগে আমি মানুহ হিচাপে সমাজৰ লগত থাকিব লাগিব কাম কৰিব লাগিব যিহেতু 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 আমি সহস্ৰ সংগ্ৰাম কৰিলে ৰাজনৈতিক অধিকাৰক লৈ সংগ্ৰাম কৰিছিলোঁ সেইকাৰণে সমাধান কৰি যিখিনি আমি অধিকাৰ পালোঁ সেই অধিকাৰখিনি ৰূপায়ণ কৰিব লাগিব আৰু ৰূপায়ণ কৰিব লাগিলে আমি ৰাজনৈতিক হিচাপে জড়িত হ'ব লাগিব আৰু সেইকাৰণে যিহেতু সংগঠন নাথাকিব সংগ্ৰাম সমাপ্ত হ'ল এতিয়া সাধাৰণ মানুহৰ দৰে সাধাৰণ ৰাইজৰ লগত বসবাস কৰিব লাগিব আৰু সেইকাৰণে সাধাৰণ ৰাইজৰ যিখিনি অভাৱ অভিযোগ যিখিনি অধিকাৰ আমি যোৱা 27 তাৰিখে চুক্তিৰ জৰিয়তে পালোঁ সেইখিনি ৰূপায়ণ কৰাৰ স্বাৰ্থত ৰাজনৈতিকভাৱে জড়িত হোৱাৰ এটা সময় আহি পৰিল আৰু সেইকাৰণে সময়ৰ আহ্বানত মই ৰাজনৈতিকভাৱে জড়িত হ'বলৈ আজি UPPL ৰাজনীতি দলৰ সদস্যভুক্ত হৈছোঁ কিন্তু নিৰ্বাচনত আমি আমাৰ শত্ৰু প্ৰধান শত্ৰুপক্ষ হিচাপে BPF-ক লৈছোঁ আৰু বাকী দল সংগঠনৰ লগত আমাৰ তেনেকুৱা শত্ৰুতা নাই কৰাপশ্যন অকৰ্মণ্যতা জনসাধাৰণে উন্নয়নৰ কাৰণে একো কাম কৰা নাই তেওঁলোকৰ বিফলতা আৰু তেওঁলোকৰ কৰাপশ্যনৰ বিৰুদ্ধে সেই বিষয়কেইটাই আমাৰ মূল ইছ্যু হ'ব তেওঁলোকৰ বিৰুদ্ধে NDP-ৰ চাওৰাই ক্ৰিয়া গোটক আলোচনালৈ অনা মধ্যস্থতাকাৰী তথা বড়ো কছাৰী ৰাজ পৰিয়ালৰ পৃথিৱীৰাজ দেৱ মেছে আনুষ্ঠানিকভাৱে UPPL-ত যোগদান কৰি BPF-ৰ বিৰুদ্ধে সমালোচনাত সৰব হয় এজ এ কেণ্ডিডেট হিচাপে মই ইয়াতে যোগদান কৰিছোঁ সিটটো আপোনালোকে পিছত গম পাব বাট ডেফিনেটলি আই এম গোয়িং টু কণ্টেষ্ট ইলেকশ্যন ফ্ৰম UPPL দিছ টাইম এজ এ কেণ্ডিডেট এজ এ ফিক্সড কেণ্ডিডেট মই ইয়াতে যোগদান কৰিছোঁ UPPL-ৰ উপসভাপতি ভ্ৰমণ বাগদাৰীয়ে আগন্তুক BTC নিৰ্বাচনৰ পিছত বড়োভূমিত নতুন যুগৰ সূচনা হ'ব বুলি মন্তব্য কৰে আজি যি ইয়াতে আমি আদৰণি সভা প্লাছ জইনিং চেৰেমনি আমি ইয়াত লৈছোঁ আৰু বিশেষকৈ ইয়াতে নেশ্যনেল ডেমক্ৰেটিক ফ্ৰণ্ট অফ অলনয়নৰ নেতাগঞ্জ আছে গোবিন্দ বসুমতাৰীকে ধৰি তেওঁৰ কংগ্ৰেছ বৃন্দ আছে পৃথ্বীৰাজ দেৱ মেছ তেখেতো আমাৰ তাত জইন কৰিলে আৰু ইয়াৰ যোগেদি আমি এটাই মেছেজ দিব বিচাৰিছোঁ ৰাইজক যে এই গ্ৰেণ্ড জইনিং চেৰেমনিৰ জৰিয়তে বহু সংখ্যক লোকসকলে যে আজি UPPL-ক জইন কৰিবলৈ আগবাঢ়ি আহিছে ইয়াৰ জৰিয়তে এটা মেছেজ ৰাইজক এইটোৱেই দিব বিচাৰিছে যে ৰাইজে আচলতে এই অঞ্চলৰ পৰিৱৰ্তনটো বিচাৰিছে আজি ইলেকশ্যন ডিক্লেয়াৰ হোৱা নাই ইলেকশ্যন ডিক্লেয়াৰ দিবৰ কাৰণে আৰু কেইটামান বাকী আছে তথাপি ৰাইজক আগবাঢ়ি আহিছে এটাই স্পষ্ট ইংগিত যে এইবাৰ BTD অঞ্চলত BPF-ক উফৰাই দিব ৰাইজে কেইদিনমানৰ ভিতৰতেই NDP-ৰ দুগৰাকী জ্যেষ্ঠ নেতাই UPPL-ত যোগদান কৰাৰ সম্ভাৱনা আছে ওদালগুৰিৰ পৰা অখিল কলিতা আৰু অজয় কলিতাৰ ৰিপৰ্ট আছাম টক্ছ প্ৰসংগ উন্নাও ধৰ্ষণ কাণ্ড ধৰ্ষিতাৰ পিতৃক হত্যাৰ গোচৰত দোষী সাব্যস্ত হৈছে কুলদীপ সিং চেংগাৰ কুলদীপ সিং BJP-ৰ প্ৰাক্তন বিধায়ক আছিল গোচৰটোত কুলদীপৰ লগতে 7 জনক দোষী সাব্যস্ত কৰিছে আদালতে দিল্লীৰ 30 হাজাৰী কোৰ্টে দোষী সাব্যস্ত কৰিছে কুলদীপসহ 7 অপৰাধীক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হৈছে কুলদীপ সিং চেংগাৰ